হ্যালো এভরিওয়ান, অন্য এটা নতুন ভিডিওলৈ আপোনালোক আটাইকে স্বাগতম জানাইছো। আজি পুনৰ যাত্ৰা এখন নতুন ঠাইলৈ। আজিৰ পৰা আমাৰ থিয়েটাৰ আছে দীঘলডঙ, মানে বাক্সা ডিষ্ট্ৰিক্টত। মই ঘৰৰ পৰা ওলাইছো গোটেইখিনি সামৰি, আৰু এয়া হৈছে আমাৰ হৰ্থেবাৰী বজাৰ। আজি আচলতে মই যাব লাগিছিলে টিহু ফালে, কিন্তু আজি এটা আপোনালোকক অন্য দিশলৈ লৈ যাম। কাৰণ মানে মই গৈ আছো এতিয়া, আমাৰ ঘৰত এটা আমাৰ সকাম আছিলে, মানে মোৰ বৰদেউতাহঁতৰ ঘৰত কৰিছে সকামটো। আমাৰ আতা আৰু আবুৰ শ্ৰাদ্ধ, আতা আবু মানে আমাৰ ককা আইতাৰ শ্ৰাদ্ধ। তো ৰাতিপুৱা মই আজি শ্ৰাদ্ধলৈ গ'লোঁ যিহেতু আমাৰ তাত চলি আছিল, আৰু ইয়াত তাত হৈছে ঘৰৰ পৰিৱেশ। পূজাৰী আহি আমাৰ ইতিমধ্যে গোটেইখিনি কাম কাজ কৰি আছে, আৰু আমি তাত গৈ পালোঁ। যেতিয়া গৈ পোৱাৰ পিছত তাত কামখিনি আৰু আগবাঢ়ি গ'ল, আৰু এয়া হৈছে প্ৰথমৰ পৰাই শ্ৰাদ্ধৰ কাম কৰি আছে। আজি আচলতে মই আপোনালোকক এইখিনি বস্তু এইকাৰণেই দেখুৱালোঁ যে পৰিয়ালৰ মাজত এনেকুৱা কিছুমান কাম যেতিয়া হৈ থাকে, তেতিয়া পৰিয়ালৰ সকলোৰে মাজত এক মিলা প্ৰীতি আৰু একতাৰ বান্ধোন সদায় থাকি যায়। আৰু পূজাৰী এনেদৰে কাম আৰম্ভ কৰিছে। আমাৰ যিটো আতা আৰু আবু মৰা আজি বহুত বছৰে হ'ল, কিন্তু কথাটো এনেকুৱা হয় যে আমাৰ আতা যিটো ডেটত মৰিছিলে, আবু বেলেগ ডেটত মৰিছে, কিন্তু শ্ৰাদ্ধটো দুবাৰ দুবাৰ দিব লগা হয়। এইবাৰ আমাৰ বৰদেউতাহঁতৰ ল'ৰাই ভাবিলে, মানে আমাৰ চিন্তাই ভাবিলে যে কি, আমি এইবাৰ শ্ৰাদ্ধটো একেলগে কৰোঁ, গোটেইখিনি মানুহ আমি একেলগে লগ হওঁ। আৰু তেনেকেই কামখিনি কৰা হ'ল, আৰু আমি তাতে গোটেইখিনি মানুহ গ'লোঁ। এয়া মা, খুৰী, জেঠী, বৌ, বাইদেউ, খুৰাৰ ল'ৰা, গোটেইখিনি আমি একেলগে কামখিনি কৰিলোঁ। তাত আমি সেৱা সৎকাৰ কৰিলোঁ, ভাত খালোঁ। ভাত খাই মই মোৰ স্থানলৈ ওলাই আহিলোঁ, আৰু এয়া আহি আহি পালোঁ টিহু। আৰু এয়া টিহুৰ যিটো টাউন আছে, টিহু টাউনৰ মাজেৰে আহি মই এতিয়া হাইৱেত উঠিম, আৰু হাইৱেৰ পৰা মই বৰমা যাম। বৰমাৰ পৰা মই যাম চিধাই দীঘলডঙা। আহি আহি পালোঁ বৰমা, তেতিয়া দুপৰীয়া ভালেখিনি দেৰি হৈছিলে, কিন্তু যিহেতু মই আজি ঘৰৰ পৰা আহিছোঁ গতিকে অকণমান দেৰি হ'লেও কথা নাই আৰু। আৰু আহি আহি পালোঁ দীঘলডঙাত, এয়া ৰাজমুকুটৰ আমাৰ পেণ্ডেল। আৰু ৰাজমুকুটৰ পেণ্ডেল পোৱাৰ লগে লগেই মানুহ এজনে মোক ৰুম দেখাবলৈ লৈ গ'ল, আৰু বেছি দেৰি হোৱাৰ কাৰণে আজি বাকীখিনি মই কৰা নহ'লগৈ। আৰু মই ৰুমৰ পৰা আহি এয়া গধূলি মই পেণ্ডেল পালোঁ, আৰু এই যে পেণ্ডেলৰ মাজত যে দৌৰি থকা ল'ৰাবিলাকক দেখোঁ, তেতিয়া কেতিয়াবা নিজক দেখা পাওঁ তাত। আমিও আগতে তেনেকৈ নাটক আৰম্ভ হোৱাৰ আগতে পেণ্ডেলৰ মাজত দৌৰি ফুৰিছিলোঁ, আৰু মানুহৰ সমাগম হৈ গ'ল। আৰু সেইদিনাখন নাটক আমাৰ বহুত দেৰিকৈ আৰম্ভ হৈছিলে, আৰু সেইটো কাৰণে আমি সকলোৱে গ্ৰীণ ৰুমত এনেকুৱা আড্ডা, মানে বহুত ৰসাল আড্ডা আমাৰ চলে গ্ৰীণ ৰুমত যেতিয়া নাটক দেৰিকৈ আৰম্ভ হয়। আৰু আমি সকলোৱে তেনেকৈ আমি ফূৰ্তি কৰি আমি মেকআপ কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈ মোৰ আৰু ভিডিঅ'বিলাক চাই থাকিবলৈ মোৰ পেজটো ফ'ল' কৰি থ'ব। যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। মানুহ দেখিছেনে নাই, এয়া এনাউন্সৰ সময়ত মানুহ চাওকচোন, গোটেই ঘলটো ভৰি পৰিছে। পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই।